শিলচৰৰ যুৱতী হত্যা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ৰাঙীৰ খাৰিন মৃতদেহ লৈ শ শ লোকৰ পথ অৱৰোধ হত্যাকাৰীক ফাঁচীৰ দাবী উত্তেজিত লোকৰ ঘটনাস্থলীত আৰক্ষী চিআৰপিএফ মোতায়েন কৰা হৈছে ভয়ংকৰ পৰিস্থিতিৰ সূচনা কৰাৰ হুংকাৰ প্ৰদান কৰিছে এতিয়া প্ৰতিবাদকাৰীয়ে শিলচৰত যুৱতীক হত্যা কেন্দ্ৰ কৰি এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে ইয়াৰ কিছু দৃশ্যাংশ দেখুৱাই আছো এনেদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে শিলচৰত আৰক্ষী থানা ঘেৰাও কৰি প্ৰতিবাদ কৰিছে একাংশ ৰাইজৰ ৰাঙীৰ খাৰিত মৃতদেহ লৈ শ শ লোকে পথ অৱৰোধ কৰিছে হত্যাকাৰীক অতি সোনকালে ফাঁচীৰ দাবী কৰিছে উত্তেজিত লোকে ঘটনাস্থলীত আৰক্ষী চিআৰপিএফ মোতায়েন কৰা হৈছে এক ভয়ংকৰ পৰিস্থিতিৰ সূচনা কৰাৰো হুংকাৰ প্ৰদান কৰিছে প্ৰতিবাদকাৰী আৰু এনেদৰে আৰক্ষী থানা ঘেৰাও কৰি একাংশ ৰাইজ উত্তেজিত হৈ পৰিছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এগৰাকী যুৱতীৰ হত্যা কেন্দ্ৰ কৰি এনেধৰণৰ এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে যাৰ বাবে নিৰাপত্তা বেষ্টনী কটকটীয়া কৰা হৈছে যাতে কোনো অপ্ৰীতিকৰ ভয়ংকৰ পৰিস্থিতিৰ সূচনা নহয় আৰু এনেদৰে যুৱতীগৰাকীৰ মৃতদেহ লৈ শ লোকে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰক্ষী থানা ঘেৰাও কৰা পৰিলক্ষিত হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছে শিলচৰত ইয়াৰ কিছু দৃশ্যাংশ দেখুৱাই আছো এগৰাকী যুৱতীক হত্যা কেন্দ্ৰ কৰি এনেধৰণৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰাঙীৰ খাৰিত মৃতদেহ লৈ শ শ লোকে পথ অৱৰোধ কৰে হত্যাকাৰীক অতি সোনকালে ফাঁচীৰ দাবী তোলে উত্তেজিত লোকে ঘটনাস্থলী ইতিমধ্যে আৰক্ষী আৰু চিআৰপিএফ বাহিনী মোতায়েন কৰা হৈছে ভয়ংকৰ পৰিস্থিতিৰ সূচনা কৰাৰো হুংকাৰ প্ৰদান কৰিছে এতিয়া প্ৰতিবাদকাৰীয়ে এনেদৰে মৃতদেহ লৈ শ শ লোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰক্ষী থানা ঘেৰাও কৰিছে উত্তেজিত লোকে শিলচৰত যুৱতীক হত্যা কেন্দ্ৰ কৰি এনেধৰণৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰাঙীৰ খাৰিত মৃতদেহ লৈ শ শ লোকে পথ অৱৰোধ কৰে হত্যাকাৰীক অতি সোনকালে ফাঁচীৰ দাবী তুলি এনেদৰে আৰক্ষী থানা ঘেৰাও কৰিছে উত্তেজিত লোকে ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী আৰু চিআৰপিএফ বাহিনী মোতায়েন কৰা হৈছে যাতে কোনো ভয়ংকৰ পৰিস্থিতিৰ সূচনা নহয় তদুপৰি প্ৰতিবাদকাৰীয়ে ইতিমধ্যে অতি সোনকালে যিহেতু হত্যাকাৰীক ফাঁচীৰ দাবী তুলিছে অন্যথা ভয়ংকৰ পৰিস্থিতিৰ সূচনা কৰাৰো ইতিমধ্যে হুংকাৰ প্ৰদান কৰিছে প্ৰতিবাদকাৰীয়ে তারপরে এলাম রাস্তার আওয়ার সময় তখন আমরা একজনে ফেসবুকের একজন দাদা ফোন করে ওই যে একটা ডেড বডি পাওয়া গেছে দুয়ারবন থানার লোকালোক আমরা রাঙ্গের হাড়ি থানাতে গেছি গিয়ে তারা জানাইছি তারা আমরা কইছি তোমরা যাও গিয়ে আইডেন্টিফাই করো কইয়া ওই তো আমরা এলাম আইয়া তো দেখলাম তাইর এই পরিস্থিতি